সুশান্ত বৰগোহাঁইৰ বিৰুদ্ধে এটাই কথা, এবাৰ সাপ হৈ খুটা মানুহক বাৰে বাৰে ৰাইজে বেজ হৈ জাৰি থাকিবলৈ নিদিয়ে। তেওঁ ৰাইজক যি আচলতে বিশ্বাসঘাতকতা কৰিলে, যি প্ৰতাৰণা কৰিলে ৰাইজক, বিশ্বাস আৰু আস্থাৰ নামত যি কান্তলীয়া স্বৰ থাওৰাবাসী ৰাইজক সুশান্ত বৰগোহাঁই সোধালে, থাওৰাবাসী ৰাইজৰ বিশ্বাস আৰু আস্থাৰ ওপৰত সুশান্ত বৰগোহাঁই এটা কান্তলীয়া স্বৰ সোধালে আৰু সেই স্বৰটোৰ উত্তৰ এইবাৰ ৰাইজে ভোটাধিকাৰ সাব্যস্ত কৰি দিব। ৰাইজৰ বিশ্বাস আৰু আস্থাক ব্যৱহাৰ কৰিলে কোনে? ৰাইজৰ বিশ্বাস আৰু আস্থাক ব্যৱহাৰ কৰিলে এইটো দেখাবলৈ যে বিজেপিৰ তোলা চালনিত বিজেপিৰ কেণ্ডিডেটজনতকৈ তেওঁৰ ভেলু বেছি। দেখুৱাইহে শত্ৰুতা কৰে সুশান্ত মনোৰঞ্জনে। এই যে নিৰ্বাচন কেন্দ্ৰিক যিটো শত্ৰুতা বুলি ক'ব লাগিব, এই শত্ৰুতাটো যে দেখাইহে হোৱা শত্ৰুতা, ৰাইজে নিজেই কৈছে যে মনোৰঞ্জন কোঁৱৰ আৰু সুশান্ত বৰগোহাঁই আটাইতকৈ ঘনিষ্ঠ দুজন ব্যক্তি, এটা মুদ্ৰা ৰিপিটি হিবি। আগতে যদি আচলতে সুশান্ত বৰগোহাঁইৰ ওচৰলৈ কোনোবাই কিবা সহায় বিচাৰি যায়, তেওঁ কয় যে মনো কোঁৱৰক সোধা, তেওঁৰ সিদ্ধান্তই মোৰ সিদ্ধান্ত, এনে এটা পৰ্যায়ত দুইজনৰ সম্পৰ্ক আছিলে থাওৰাবাসী ৰাইজে ভালদৰে জানে। সমাগত উপনিৰ্বাচন 5টাকৈ সমষ্টিত ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল বহু ৰথী মহাৰথীৰ। উপনির্বাচনের গরম বতাহে কপাই তুলিছে থাওৰা সমষ্টিও। নিজ নিজ প্রার্থীর প্রচারত নামি পড়ছে দলীয় সমর্থক। থাওৰাত রাইজর দলের মুখপাত্র জ্ঞানশ্রী বরার বিস্ফোরণ। বিজেপির প্রার্থী সুশান্ত বৰগোহাঁইক সুরধার সমালোচনা। সমষ্টিবাসী ৰাইজে ইয়াত গামোচা লৈ সম্বৰ্ধনা জনাবলৈ ৰৈ আছিলে। আমাৰ যেতিয়া নিৰ্বাচন এটা জিকে, ৰাইজে ভোজ ভাত খায়, গামোচা পিন্ধায়, ৰাইজে ফূৰ্তি কৰে, আনন্দ কৰে, মানুহজন জিকাৰ উল্লাসত ইয়াত সমষ্টিবাসী ৰাইজ তেওঁৰ বাবে ৰৈ আছিল। আৰু তেওঁ ইমানেই দায়বদ্ধহীন মানুহ আচলতে, তেওঁ নাহিলে গামোচাখন পিন্ধিবলৈ। তেওঁ যদি ছমাহ বাজেট অধিৱেশনখনলৈকে অন্ততঃ যাব পাৰিলেহেঁতেন, থাওৰাক লৈ কিবা পৰিকল্পনাটো তেওঁ দিব পাৰিলেহেঁতেন, একোৱেই নকৰিলে। মুঠতে থাওৰাবাসী ৰাইজে এইবাৰ সুশান্ত বৰগোহাঁইক সম্পূৰ্ণৰূপে তেওঁ প্ৰতাৰণা উত্তৰ দিব। আৰু দ্বিতীয়তে কংগ্ৰেছৰ যিজন প্ৰাৰ্থী মনোৰঞ্জন কোঁৱৰ, যিমান দূৰ জানো তেওঁৰ আচলতে সুশান্ত বৰগোহাঁই সম্পৰ্কীয়। নিজ পঞ্চায়তলৈকে উন্নয়ন আনিব নোৱাৰিলে সুশান্তই। থাওৰাত ইমান দিন থাকি এটা বস্তু দেখিছোঁ, ইয়াৰ বাট পথৰ অৱস্থা একদম বেয়া, একদম বেয়া। আচলতে ৰাস্তাত গাড়ীয়ে নোসোমায়, বহু জেগাত ৰাস্তাই নাই বুলি ক'ব লাগিব। আৰু বৰষুণে যাক দিলে মানুহৰ কি অৱস্থা, হাহাকাৰ অৱস্থা হয় সেয়া আমি বুজি পাইছোঁ। দ্বিতীয়তে ইয়াত বহু জেগাত আচলতে বান গৰখহনীয়াৰ সমস্যা আছে, মাটিৰ পট্টাৰ সমস্যা আছে। অলপ দিনৰ আগত আধাৰশিলা ইয়াত বনোৱা হ'ল বহুতকেইটা ৰাস্তাৰ। কোৱা হৈছিল 10 দিনৰ ভিতৰতে কাম কাজ আৰম্ভ কৰিব, পীযুষ হাজৰিকা আহি কৈছিলে। আনকি সুশান্ত বৰগোহাঁই নিজৰ যিটো পঞ্চায়ত শুকানপুখুৰী পঞ্চায়ততে এনেকুৱা বহুত বেয়া বেয়া ৰাস্তা, আজি যিখন বিজেপি চৰকাৰক গালি পাৰি তেওঁ অসম বচাবলৈ বিচাৰিছিল, আজি সেইখন বিজেপি চৰকাৰৰ লগত থাকিয়ে তেওঁ পুনৰ অসম বচাওঁ বুলি ক'ব নেকি? সেই কংগ্ৰেছৰ শ্লোগানটোৱে ক'ব নেকি যে অসম বচাওঁ? তেন্তে কাৰ পৰা বচায়, সেই উত্তৰটো আমাক লাগে। উপনিৰ্বাচনৰ প্ৰাৰ্থী থৌৰ কোঁৱৰৰ সমৰ্থনত থাওৰাত প্ৰচাৰ চলোৱা ৰাইজৰ দলৰ মুখপাত্ৰ জ্ঞানশ্ৰী বৰাৰ এনে মন্তব্যক এতিয়া কেনেদৰে গ্ৰহণ কৰিব সুশান্ত বৰগোহাঁই অথবা তেওঁৰ সমৰ্থকে, সেয়া সময়তহে হ'ব লক্ষণীয়। মৰাণৰ পৰা অংশুমান চাহুৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম।